Hello everyone, good morning. Biki Farming Knowledge channel to আপোনালোক সকলোকে স্বাগতম। তো দোস্ত মই বতা চৰাইৰ বিষয়ৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ আগতে, যেটোত মই বহুখিনি ভিউ লাভ কৰিছোঁ। তো তাতে বহুতে কমেন্ট কৰি আছে যে আমিও এইটো ব্যৱসায় আৰম্ভ কৰিব বিচাৰোঁ, আমাক আপোনাৰ নাম্বাৰটো লাগে। আচলতে মই নাম্বাৰটো নিদিয়াৰ কাৰণটো হ'ল নাম্বাৰটোত অযথা কল বহুত আহে। এতিয়া অসমৰ যিকোনো চুকে কোণেতো মই ডেলিভাৰী কৰিব নোৱাৰোঁ বা সেইটো পচিবল নহয়। তো যদি কামৰূপ ডিষ্ট্ৰিক্টৰ কোনোবাই ল'ব বিচাৰে এইটো চৰাই, তেনেহ'লে ল'ব পাৰে। মই নিজা ঘৰতে হেটচিং কৰোঁ, কিন্তু ৰেটবিলাক অলপ আপ ডাউন হয়, ঠিক আছে। আপুনি বাহিৰৰ পৰা অৰ্ডাৰ কৰি আনিলে আপুনি পাই যাব 22 টকা 23 টকাতে পাব, কিন্তু বেছিভাগ প্ৰায় 60% to 40% পোৱালি আপোনাৰ নৰ্মেল পোৱালি আহে, যিবিলাক মানে শাৰীৰিকভাৱে অসুস্থ থাকে আৰু আপোনাৰ মৰ্টেলিটিটো বেছি হয়। তো বাহিৰৰ পৰা পোৱালি আনাটো মই বিশেষকৈ প্ৰিফাৰ নকৰোঁ, কাৰণ সিহঁতে পোৱালি জগাৰ দিনাই আপোনাক বস্তুটো তাৰ পৰা পঠাই নিদিয়ে। তাৰে দুদিন সিহঁতে প্ৰথম দিনা ৰাখি নেক্সট দিনা দিয়ে। তো আহি পাওঁতে আপোনাৰ ঘৰ পাওঁতে দুদিন কমপ্লিট হৈ যায়। তো বহুখিনি পোৱালি দুৰ্বল হৈ যায় আৰু মৃত্যুৰ মুখত পৰে, খাব নোৱাৰে। তো আপোনাৰ যদি কামৰূপ ডিষ্ট্ৰিক্টত ঘৰ হয়, তো তেনেহ'লে মই হেটচিঙৰ পৰা ওলোৱাৰ 24 ঘণ্টাৰ ভিতৰতে আপোনালোকক পোৱালি যোগান ধৰিব পাৰিম, কিন্তু হোম ডেলিভাৰীটো এভেইলেবল নহ'ব। তো আপোনালোকে যদি কোনো লোকে ল'ব বিচাৰে মোৰ পৰা পোৱালি, তেনেহ'লে মই আজি মোৰ নাম্বাৰটো কৈ দিছোঁ, আপোনালোকে লিখিও দিছোঁ কমেণ্টত, আৰু ভিডিঅ' টাইটেলতো লিখি দিছোঁ। তো সেইটো নাম্বাৰত কণ্টেক্ট কৰিব। কামৰূপ ডিষ্ট্ৰিক্টৰ হ'লেহে বেছি ভাল হয়। বাকী মোৰ ওচৰ ঘৰ হ'ল বাইহাটা চাৰিআলি, তো দৰং ডিষ্ট্ৰিক্ট হ'লেও বিশেষখিনি প্ৰব্লেম নাই সিমান দূৰলৈ। তো যদি কোনোবাই ল'ব বিচাৰে তেনেহ'লে মোক যোগাযোগ কৰিব পাৰে। আৰু পোৱালিৰ ওলোৱা প্ৰচেছটো কেনেকুৱা মই আপোনালোকক চমুকৈ অলপ দেখাম, কিন্তু হেটচিং হোৱা নাই বাবে পোৱালি ফুটি থকা দৃশ্যটো মই দেখাব নোৱাৰিম। জাষ্ট আপোনালোকক হেটচিঙৰ মেচিন কেইটাৰ সৈতে কণী আৰু বাকীখিনি দেখাম। মই 17 দিনত প্ৰায় 1200-1300 কণী হেটচিঙত দিওঁ, অৰ্ডাৰ থাকিলে। অৰ্ডাৰ নাথাকিলে নিদিওঁ। আৰু যদি আপোনালোকে লোৱা মানুহ বেছিকৈ ওলায়, তেনেহ'লে মই আৰু এটা মেচিন বনাম বুলি ভাবি আছোঁ, বেছি কেপাচিটিৰ। তো আপোনালোকৰ সহায়ৰ সুবিধাৰে মই আগবাঢ়ি আহিছোঁ। তো আপোনালোকে মোক সহযোগ কৰক, ভাল লাগিব। তো মই ব'লক আমি হেটচিঙৰ মেচিনৰ ভিডিঅ'কেইটা অলপ প্ৰত্যক্ষ কৰোঁ। তো চাওক বন্ধুসকল, এইটো মোৰ হ'ল প্ৰথমটো মেচিন, যিটোত এতিয়া আপোনাৰ 300 মান কণী দিয়া আছে। তো লাইটটো নিজে অন হয়, নিজে অফ হয়। টেম্পাৰেচাৰটো চাই লওক আপোনালোকে, 37.5 আছে আৰু হিউমিডিটি আছে আপোনাৰ 57। লাইটটো নিজে অন অফ হয়, ঠিক আছে। তো আপোনালোকে ঘৰতেও বনাব পাৰে এনেকুৱা মেচিন, কিন্তু অলপ ভাল কোৱালিটিৰ বস্তু লগাব, যাতে আপোনালোকৰ কণীবোৰ নষ্ট নহয়। এইটো হৈছে মোৰ চাৰ্কিট M542। এইটো কণ্ট্ৰলাৰ আপোনাৰ বহুত উন্নত মানৰ হয়। এইটো কণ্ট্ৰলাৰ ল'বলৈ হেটচিঙৰ যিটো ৰেট থাকে, সেইটো আপোনাৰ 50 to 70% পোৱা যায়। আৰু বাকী আপোনাৰ নিজৰ ওপৰত ডিপেণ্ড কৰে, কণীটো লৰচৰ কৰাব লাগে ডেইলি 3-4বাৰকৈ। তো এইটো হৈছে মোৰ দ্বিতীয়টো মেচিন, য'ত আপোনাৰ হিউমিডিফায়াৰো আছে। সেইটোৰ প্ৰথম মেচিনটোত আচলতে মই হিউমিডিফায়াৰ দিয়া নাই, এতিয়া আপোনাৰ কণী ফুটিব পৰা টাইম হোৱা নাই। ইয়াতে আছে 350 মান কণী আছে। তো এইটো অৰ্ডাৰ আছে, দুইটা মেচিনৰ কণীখিনি পোৱালিয়ে অৰ্ডাৰ আছে। যদি আপোনালোকে বিচাৰে তেনেহ'লে মই আৰু পোৱালি বহাম, আৰু এটা মেচিন মোৰ এক্সট্ৰাকৈ থোৱা আছে, সেইটোতো মই কণী বহাই আপোনালোকক পোৱালি যোগাবৰ কাৰণে চেষ্টা কৰিম। কিন্তু কামৰূপ বা দৰং ডিষ্ট্ৰিক্টৰ হ'লে বেছি ভাল হয়। তো যোগাযোগ কৰিব আপোনালোকে, ঠিক আছে। মই আৰু বিশেষ নকওঁ, আজিলৈ ইমানখিনিতে এৰিছোঁ। বহুত ভাল বিজনেছ হয়, যিসকল বেকাৰ যুৱক যুৱতীয়ে ঘৰত এনেই বহি আছে, তো তেখেতসকলৰ বাবে এটা সুবিধাজনক লাভজনক বেপাৰ হয় এইটো।
পিছলৈ যিমানে বৃদ্ধি হৈ যাব সিমানে আপোনাৰ লাভালাভৰ সংখ্যাটো আপুনি বেছিকৈ দেখা পাব আৰু বহুত কম বেমাৰ আজাৰৰ এইটো পক্ষী হয়। তো আপোনালোকে এইটো পুহি ঘৰতে লাভৱান হ'ব পাৰে। তো আজিলৈ ইমানখিনিতে এৰিছোঁ বন্ধুসকল। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰি দিব। থেংক ইউ। জয় আই অসম।